মহিলাসকলৰ ফুটবলৰ প্ৰতি আকৰ্ষিত কৰাৰ কাৰণে ইয়াত এখন প্ৰদৰ্শনীমূলক মহিলা ফুটবল আজি অনুষ্ঠিত কৰা হৈছে। বনাইদিয়া কৃহন্থৰ সহযোগত আৰু মোৰ শ্ৰদ্ধাৰ দেউতা ৰাতুল ভাণ্ডাৰিকাৰ স্থলপৰণত এই খেলখন অনুষ্ঠিত হৈছে। লক্ষ্য এটাই যে আমাৰ মহিলাসকলে ফুটবলৰ প্ৰতি আকৰ্ষিত হওক, অকল ফুটবলেই নহয় বিভিন্ন ধৰণৰ খেলৰ প্ৰতি আকৰ্ষিত হওক, কাৰণ ইতিমধ্যে বিশ্বত মহিলাৰ খেলুৱৈ এটা বিশেষ প্ৰাধান্য লাভ কৰিছে। আমাৰ অসমৰো বহুত খেলুৱৈ বিশ্বতে ইতিমধ্যে প্ৰতিষ্ঠা হৈছে। গতিকে আমাৰ গ্ৰাম্যাঞ্চলৰ পৰা যদিও এনেকুৱা ধৰণৰ খেলুৱৈ সৃষ্টি হয়, সেইটো আমাৰ অঞ্চলৰ কাৰণে এটা শুভবাৰ্তা হিচাপে মই গণ্য কৰিছোঁ আৰু সেই উদ্দেশ্যেৰে এই খেলখনত মই সহযোগ আজি গুৱাহাটী এফ চি আৰু বাক্সাৰ যি মহিলা দলে ইয়াত অংশগ্ৰহণ কৰিছে। গুৱাহাটী এফ চি দলে 3-0 গ'লত পৰাজয় জয় লাভ কৰিছিল। সকলো খেলুৱৈলৈকে মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ আৰু গুৱাহাটীবাসী ৰাইজলৈকে মোৰ আন্তৰিক অভিনন্দন জনাইছোঁ।